গুৱাহাটীর বানর আড়ত সুবুরিয়া মেঘালয় USTMক লৈ পুনৰ কঠোর মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা USTM কর্তৃপক্ষও দিলে মুখ্যমন্ত্রীক উত্তর মেঘালয়ৰ পৰা পানী অভূতপূৰ্বভাৱে নামি অহাৰ কাৰণ হ'ল USTM ইনোভেশ্যন বৰষুণ হ'লে পানী নামে জিএছ ৰোডত গৈ নামে কিন্তু জিএছ ৰোডত নামাৰ পিছত পানীখিনি ড্ৰেইনত নাথাকে পেলাই ৰোডতে ওলাই পৰে এইখিনি কাৰ কাম গুৱাহাটীত বান বিভীষিকাৰ পৰিস্থিতিক লৈ সৃষ্টি হোৱা কুচক্ৰান্ত চুবুৰীয়া মেঘালয়ক ৰাজ্যৰ মুখ্যমন্ত্ৰীকে ধৰি দিছপুৰীয়া লোকে গুৱাহাটীৰ মহাপ্ৰলয়ক লৈ আজি জগৰীয়া কৰিছে গুৱাহাটীৰ সমীপৰ মেঘালয়ৰ পাহাৰত মেঘালয়ৰ পাহাৰৰ বৰষুণৰ পানী বৈছে গুৱাহাটীলৈ খানাপাৰাৰ পৰা জৰাবাট অভিমুখী ৰাষ্ট্ৰীয় ঘাইপথত এই মুহূৰ্তত মই উপস্থিত আছো আৰু যিদৰে সন্দেহ প্ৰকাশ কৰা হৈছিল যে চুবুৰীয়া মেঘালয়ৰ পানী এতিয়া গুৱাহাটীত সোমাইছে তাক কিছু গ্ৰাউণ্ডত আহি কিছু অধ্যয়ন কৰাৰ বাবে চেষ্টা চলাইছোঁ আৰু এই মুহূৰ্তত প্ৰায় এটা এটাকৈ প্ৰায় আঠ দহটাকৈ এনে এনে বৃহৎ নলা মই এই মুহূৰ্তত দেখিবলৈ সক্ষম হৈছোঁ যিকেইটা নলাৰ জৰিয়তে ৰাজধানী চহৰ গুৱাহাটী মহানগৰত প্ৰৱেশ কৰিছে চুবুৰীয়া মেঘালয়ৰ পানী হয় এয়া ৰাজধানী গুৱাহাটীৰ সমীপৰ সেউজীয়া পাহাৰেৰে আবৃত মেঘালয়ৰ পাহাৰ পাহাৰতে আছে এইখন আগশাৰীৰ শিক্ষানুষ্ঠান USTM আৰু বৰষুণ পৰিলে ৰাষ্ট্ৰীয় ঘাইপথৰ মাজৰ নলাৰে পাৰ হৈ আহিছে মেঘালয়ৰ পানী চাওক এইসমূহ বৃহৎ বৃহৎ ড্ৰেইন আৰু এইসমূহ নলাৰে গুৱাহাটীত সোমায় মেঘালয়ৰ পানী মেঘালয়ৰ পানী সোমোৱা এঘাৰটা ড্ৰেইন আছে হাইৱেৰ তলত হয় এইসমূহ নলাৰ মাজেৰে গুৱাহাটীলৈ বৈ অহা পানীৰ ঢলেই গুৱাহাটীত মাতিছে বিপদ ঘণ্টা USTM ইউনিভাৰ্চিটিয়ে মেঘালয়ৰ গুৱাহাটীৰ খানাপাৰা তেওঁলোকৰ ভৌগোলিক অৱস্থানৰ সুবিধা লৈ এটা বৃহৎ ডাঙৰ পাহাৰ তেওঁলোকে খান্দি পেলাইছে ইফালে মুখ্যমন্ত্রী USTM প্ৰসংগত নিউজ 18ৰ কেমেৰাৰ সন্মুখত মুখ খুলিলে শিক্ষানুষ্ঠানখনৰ সঞ্চালকে এতিয়া কৈ গৈছে ইয়াতে ৰঙা মাটি যায় নিশ্চয় ৰঙা মাটি যাব কাৰণ আমাৰ ওচৰ পাজৰতে বহুত আৰ্ট কাটিং হৈছে যে খানাপাৰা যিখিনি ট্ৰাফিক পুলিচ বা এনে অসম পুলিচ আছে তেওঁলোকে পইচা লৈ পেলাই যে এণ্টায়াৰ মেঘালয়ৰ যিখিনি মাটি আৰ্থ কাটিং হয় এইখিনি চব অসমতে গৈ আছে আৰ্থ কাটিংটো হৈ পেলাই মই যদি আজি মোৰ খালী প্লট এটা আছে মই ঘৰ বনাব লাগে তো আৰ্থ ফিলিং কৰিব লাগে সেই মাটিখিনি মেক্সিমাম এই আমাৰ ৰোডৰ পৰা ওলায় ভিতৰত আৰ্থ কাটিং চলি আছে গৈ আছে গুৱাহাটীৰ বান সংক্ৰান্তত মুখ্যমন্ত্ৰীৰ ভাষ্য USTM প্ৰসংগৰ কোনো যুক্তি নথকাৰ অভিযোগ তুলি USTM কৰ্তৃপক্ষৰ অভিযোগ গুৱাহাটীৰ পৰা পানী উলিয়াব নোৱাৰাটো চৰকাৰৰ ব্যৰ্থতা বৰষুণ পৰিলেই কৃত্ৰিম বান আৰু ইয়াৰ পাছত স্তব্ধ হৈ পৰা মহানগৰত কেতিয়া ৰোধ হ'ব এই পৰিস্থিতি গুৱাহাটী মহানগৰখন আগুৰি আছে তেৰখনকৈ পাহাৰে এনে সময়তে চুবুৰীয়া মেঘালয়ৰ পাহাৰৰ পানীও আহি পৰি পৰা এই ভাবুকিক চৰকাৰ প্ৰশাসনে কিদৰে গ্ৰহণ কৰিব নে গুৱাহাটীৰ এনে বিভীষিকাময় পৰিস্থিতিৰে সহৱস্থান কৰি যাব লাগিব সাধাৰণ নাগৰিকে গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট